কুত্তাই বদমাশি করছে মানে জানো কি বাবা ক ইতিয়া হল ক না এটা ইনফর্মাল শো এটা তো ইনফর্মাল হায়দ্রাবাদ নাকি এটো আমি না আমি অসমীয়া হিসাবে গৌরব কইব পাৰো নহয় নহয় মানে কি হয় একশ্যন চিকুৱেঞ্চ যেতিয়া কৰা যায় এই মানুহবোৰ যে উৰি যায় কিবা হয় সিহঁতি চাউথৰ পৰা গাৰ্ড লৈ আহি যায় মোতকৈ ঔষধ হয় এনেকুৱা টাইপ চাউথৰ অ ৰবিদাক ভিতৰত সোমাই লৈ গ'ল গাৰ্ড লগাবলৈ আহি গৈছে ছাৰ ইয়ে ফিট নি উঠা ছাৰ ইমান ফালতু ইহঁত দুটা চূড়ান্ত ফালতু সিহঁতি লাজ পাইছে মানে কেজে হ'গা সেইদিনা মই অসমীয়া হিচাপে মানে গৌৰৱ কৰিছে তহঁতি চিনেমা ডাঙৰ বনাব তহঁতি লাট খাবি দে মোৰ বাইদেউ ইয়াল্লা।